পুনৰ বানত পৰিল ৰাজ্যৰ কেবাটাও অঞ্চল। এয়া ধেমাজিৰ জোনাই। জোনাই বৃক্ষ এলেকাত বানে পুনৰ সৃষ্টি কৰিছে বিভীষিকাৰ। বানৰ কবলত দহখনৰো অধিক গাঁও। ঘৰৰ তল ভিতৰেদি পৈছে পানীৰ সোঁত। জলবন্দী জনতা দিশহাৰা। তুলুঙা নাওলৈ আশ্ৰয় সন্ধানত ওখ স্থানলৈ ঢাপলি মেলিছে ৰাইজে। দুদিন ধৰি হোৱা বৰষুণত চিলে নদীৰ পানীয়ে বুৰাই পেলাইছে গাঁওসমূহ। চিয়াং নদীৰ বানত দিশহাৰা বানাক্ৰান্ত উভতিছিল নিজ ঘৰলৈ। আশ্ৰয় শিবিৰ এৰি ঘৰত ভৰি থৈছিলহে। পুনৰ বানত একাকাৰ হ'ল দহখনকৈ গাঁও। আমাৰ এইটো নেৰা নেপেৰাকৈ বৰষুণ দিয়াৰ কাৰণে আমাৰ চিলে নদীখন ওপৰত বাঢ়িয়ে আছে। এতিয়া আজি তিনিদিন চাৰিদিন হ'ল, আকৌ যিখন বাঢ়িছিলে এতিয়া আকৌ বাঢ়ি আহি গ'ল। এতিয়া আপোনাৰ আজি তিনিদিনমান হ'লগৈ বাঢ়াটো, আজি ৰাতিপুৱা বেছিকৈ বাঢ়িছে। তাৰপিছত এতিয়া অলপ কমিছিলেগৈ, কমাৰ পিছত আকৌ আগত বাঢ়িছিলে, বাঢ়াৰ কাৰণে আকৌ এতিয়া বাঢ়ি গ'লগৈ। এতিয়া আমাৰ শান্তি মালভোগ ইফালে আকৌ ৰাবা কাৰণে সোণাল ঘাটনি এনেকৈ গৈ আছে বেৰা চাপৰিলৈকে। টিহুৰ গোৱাৰডলৰ ভগ্ন মাথাউৰিৰে সোমাইছে পানী। মৰা পাগলা দিয়াৰ বাহনি পানীয়ে বুৰালে টিহুৰ কেইবাখনো গাঁও। গড়কাপ্তানি পথৰ ওপৰেৰে বাগৰিছে পানী, ফলত পুনৰ বানৰ কবলত পৰিছে টিহুৰ লংকা শিয়ালমাৰীকে ধৰি বিস্তীৰ্ণ অঞ্চল। বানৰ কবলত নলবাৰীৰ ধমধমা। পুনৰ বানৰ কবলত ধমধমা অঞ্চল, দুদিন বা তিনিদিন বিৰতিৰ পিছত পুনৰ ধমধমা অঞ্চলত বানে প্লাবিত কৰিলে বিভিন্ন ঠাইত। ঘৰৰ চোতাল ৰাজপথেৰে বাগৰিছে নদীৰ ঢল। ঘৰ দুৱাৰ পানীৰ তলত ফেনে ফুটুকাৰে বাঢ়িছে আই মানাহ নদী। ককিলাৰ নাম্বাৰপাৰা, বাংলাপাৰা, তিলপুখুৰী, বাঁহীবাৰী, বালাৰ চৰকে ধৰি কেইবাখনো গাঁও বানৰ কবলত। ইফালে বানাক্ৰান্তই ঘেৰাও কৰিলে ওদালগুৰি জলসম্পদৰ কাৰ্যালয়। ওদালগুৰিৰ পাঁচ নৈ খহনীয়াত জাহ গৈছে ঘৰ মাটি ভেটি, কিন্তু কাণসাৰ নাই জলসম্পদ বিভাগৰ। সেয়ে ক্ষোভিত বানাক্ৰান্তই জলসম্পদৰ কাৰ্যালয় ঘেৰাও কৰি সাব্যস্ত কৰে প্ৰতিবাদ। বাক্সাত বাঢ়িছে দিৰিং নৈ জলপৃষ্ঠ। বানে ভাঙিলে সোৱনখাটাত দিৰিং নৈ পকী দলং। ভূটানৰ পৰা বৈ অহা পানীয়ে দলং ভাঙি পেলোৱাত ব্যাহত যাতায়াত ব্যৱস্থা। কেইবাখনো গাঁও জলমগ্ন। কলাইগাঁওটো বানৰ সংহাৰ। বানে বুৰালে মঙলদৈৰ ভুটীয়া চাং পথ, বুৰগল ঘৰ দুৱাৰ সকলো। শতাধিক পৰিয়ালৰ মাজত হাহাকাৰ পৰিস্থিতি। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।